মুভিখন ষ্টাৰ্ট হৈছিল 1795 চনত য'ত এজন ডক্টৰক দেখুওৱা হয় ডক্টৰজনৰ নাম হৈছিল ডক্টৰ ভিক্টৰ ফ্ৰেংকেনষ্টাইন তেখেতে এটা ডেড বডিৰ পাৰ্টবোৰ জইন কৰি জীয়াই তুলিবৰ কাৰণে চেষ্টা কৰি আছে কিন্তু তেখেতে নাজানে যে সি জি উঠাৰ পিছত যে এটা ৰাক্ষ হৈ যাব বুলি পিছত ডক্টৰজনী গম পায় আৰু ডেড বডিটোক সাগৰত পেলাই দিবৰ কাৰণে যায় যাতে ৰাক্ষ হ'ব নোৱাৰিব বুলি ডক্টৰজনে ডেড বডিটোক কাপোৰেৰে মেৰিয়াই নদীত পেলাই দিয়ে কিন্তু ডক্টৰজনে নাজানে যে সি বাচি যাব বুলি কাৰণ সি এতিয়া ডেড বডি হৈ থকা নাই এটা ৰাক্ষকলৈ পৰিণত হ'ল ৰাক্ষকটোৱে ডক্টৰজনৰ ওচৰলৈ খঙত গৈছিল কাৰণ তেখেতক যে মাৰিবৰ কাৰণে নদীত পেলাই দিছিল যিহেতু ডক্টৰজনে তেখেতক জীয়াই উঠাইছিল সেইকাৰণে ডক্টৰজনে একো নকৰি ডক্টৰজনৰ পত্নীক মাৰি পেলায় আৰু ঘৰৰ পৰা ওলাই যায় তাৰ পিছে পিছে ডক্টৰজনো ওলাই যায় ৰাক্ষকজন বৰফৰ মাজে মাজে যায় আৰু তেখেতৰ পিছফালে ডক্টৰজনো গৈ আছিল আৰু ডক্টৰজনে ঠাণ্ডা সহ্য কৰিব নোৱাৰি পিছা কৰিব নোৱাৰে আৰু তাতে তেখেতৰ মৃত্যু হয় ৰাক্ষকজনে ডক্টৰজনৰ ডেড বডিটোক পুতি পেলায় তেতিয়া এখনতে ডায়েৰীও দেখে ডায়েৰীখনতে হৈছে যাদু তন্ত্ৰ মন্ত্ৰ শিকা এখনতে ডায়েৰী য'ত ভূত বিকাশসকলক জীয়াই তুলিবলৈ তন্ত্ৰ মন্ত্ৰ লিখা হৈছিল এতিয়া ৰাক্ষকজন যাব ওলায় কিন্তু তিনিজন বেলেগ ৰাক্ষক দেখে আৰু কয় যে তোক আমাৰ ৰজাৰ ওচৰ লৈ যাম বুলি ৰাক্ষকজনে যাবলৈ বাধা দিয়াত সিহঁতৰ মাজত টন কাজিয়া হয় তেতিয়া ৰাক্ষকজনে ওচৰৰ পৰা কাঠ এডোখৰ লৈ ৰাক্ষকজনক আঘাত কৰে আঘাত কৰোঁতে দুটা বেলেগ অদ্ভুত ধৰণৰ জন্তু সাৰ পায় আৰু সেই স্থানত আহি ৰাক্ষকজনক বচায় আৰু নিজৰ স্থানলৈ গুচি যায় আৰু সেই ৰাক্ষকজনকো লগত লৈ যায় আৰু এই অদ্ভুত ধৰণৰ জন্তুটো নিজৰ ৰূপত পৰিৱৰ্তন হয় এজন ল'ৰা আৰু এজনী ছোৱালী আৰু সিহঁতি সেই কিতাপখন দেখে য'ত যাদুবিদ্যা লিখা আছিল আৰু গম পাইছিল যে এই ৰাক্ষককেইজন ডক্টৰজনৰ কাৰণেহে আহিছিল এই ল'ৰা আৰু ছোৱালীজনী গাৰ্গিউলিষ্ট টীমৰ মেম্বাৰ আছিল পিছৰ চিনতে ৰাক্ষকজনক দেখুৱায় যাক বন্দী কৰা দেখা যায় এতিয়া তাৰ সন্মুখত গাৰ্গিউলিষ্টৰ কুইন আহিছে আৰু ৰাক্ষকজনক কয় যে তুমি জানানে বহুত বছৰ আগত এখন ৰাক্ষসকলৰ মাজত ডন হৈছিল যাৰ বাবে ৰাক্ষসকল বহুত শক্তিশালী হৈছিল আৰু মানুহক হেক কৰি দিবৰ কাৰণে চেষ্টা কৰিছে আৰু তুমি সেই বেয়া ৰাক্ষকবোৰক মাৰি হেক কৰাটো আমি বিচাৰিছোঁ কাৰণ আমাৰ ওচৰত বেয়া ৰাক্ষকবোৰক মাৰিব পৰাকৈ শক্তি আছে সেইবাবে তুমি আমাৰ টীমত জইন হৈ যোৱা কুইনগৰাকীৰ কথা শুনি এডমে আপত্তি কৰে আৰু কয় যে এইবোৰ ফালতু কাম কৰিবলৈ মোৰ ওচৰত সময় নাই তাৰপিছত তেওঁ ওলাই যায় আৰু কুইনে তেখেতক কয় যে য'তে যোৱা সঁজুলি লগত লৈ যোৱা যাতে তোমাৰ কিছুমান বিপদত তুমি নিজেই হাত সাৰিব পাৰা এডমে সা সঁজুলিবোৰ লৈ আৰু ক'ৰবাত অকলে থাকিবৰ কাৰণে যায় দুশ বছৰ পাৰ হৈ গ'ল এডম এতিয়া পৃথিৱীলৈ ঘূৰি আহিল কাৰণ পৃথিৱী এতিয়া আগৰ নিচিনা হৈ থকা নাই এডমে অনুভৱ কৰে যে তেখেতৰ পিছফালে কোনোবাই পিছা কৰি আছে যেতিয়া এডমে পিছফালে ঘূৰে তেতিয়া ৰাক্ষকজনক দেখি যুদ্ধ কৰে আৰু তাত ৰাক্ষক এজন নাছিল দুজন আছিল এজনক এডমে মাৰি পেলাইছিল আৰু আনজন পলাই গৈছিল তাৰ পিছা কৰোঁতে গাৰ্গিলোছে চৰাই নিচিনা আহি এডমক লৈ যায় আৰু এইফালে পলাই যোৱা ৰাক্ষকজনে নিজৰ ৰজাৰ ওচৰলৈ যায় আৰু এডমৰ কথা কয় যে তেখেত পুনৰ ঘূৰি আহিছে বুলি আৰু জানানে ৰাক্ষসকলৰ ৰজা একেবাৰে মানুহৰ ৰূপত থাকে যাতে কোনো মানুহে তেখেতৰ ৰাক্ষক বুলি গম নাপায় আৰু তেখেত এতিয়া চাইণ্টিষ্ট হিচাপেহে আছে আৰু এক্সপেৰিমেণ্ট কৰি থাকে যাতে মৰা মানুহ জীয়াই তুলিব পাৰি যিটো কাম ডক্টৰ ফ্ৰেংকেনষ্টাইনে কৰিছে মৰি যোৱা মানুহক পুনৰ জীয়াই তোলা ৰাক্ষসকলক ৰজাই আদেশ দিয়ে যে এডম যিহেতু পৃথিৱীত আহিছে তেখেতক সোনকালে ধৰি আনিব লাগিছে কাৰণ মই জানিব বিচাৰোঁ যে মৰি যোৱা ডেড বডিবোৰ কেনেকৈনো জিতে ৰাক্ষসকলে তাক ধৰিবৰ কাৰণে ওলাই যায় আৰু গাৰ্গিউলিষ্টসকলৰ লগত আক্ৰমণ কৰে গাৰ্গিউলিষ্টৰ কুইনগৰাকীয়ে গম পাই যায় যে বহুত ৰাক্ষস আমাৰ ফালে আহি আছে আৰু দুটা টীমৰ মাজত বহুত ডাঙৰ যুদ্ধ হয় গাৰ্গিউলিষ্টসকলে যুদ্ধত জিকিব পৰা নাছিল কাৰণ সিহঁতৰ মেম্বাৰ কম আছিল এই যুদ্ধত ল'ৰা আৰু ছোৱালীজনী মৰি যায় যাক মুভিখনৰ ষ্টাৰ্টত দেখুওৱা হৈছিল এডমে ৰাক্ষসকলৰ লগত যুদ্ধ কৰে তেতিয়া এটা ৰাক্ষকে গাৰ্গিউলিষ্ট কুইনগৰাকী আক্ৰমণ কৰে সেই সময়তে এডম আহে আৰু ৰাক্ষকজনক সোধে এই যুদ্ধ যে লাগিছে ইয়াৰ কাৰণ কি তহঁতৰ ৰজাই কি বিচাৰে তেতিয়া ৰাক্ষকজনে কয় যে আমাক একো নালাগে কেৱল ৰজাই তোমাকহে লৈ যাবৰ কাৰণে আদেশ দিছিল এডমে তাক খঙতে মাৰি পেলায় আৰু সি জ্বলি যায় গাৰ্গিউলিষ্ট কুইনগৰাকী আৰু এডমক বিচাৰি নাপায় তেতিয়া টীমৰ এজন ব্যক্তিয়ে বুক এখন দেখে আৰু বুকখনৰ যোগেদি কুইনগৰাকীৰ ওচৰলৈ যায় তাত এডমকো দেখি পায় কুইনগৰাকী এৰি দিবৰ কাৰণে বুকখনকে ৰাক্ষকজনক দি দিবৰ কাৰণে বাধ্য হয় বুকখন লৈ যাব লওঁতে এডমে সকলো ৰাক্ষকক মাৰি পেলায় কিন্তু বুকখন এজন ৰাক্ষকৰ হাতত পৰে আৰু তেখেতে নিজৰ ৰজাৰ ওচৰলৈ বুকখন লৈ যায় ৰজাই তেতিয়া বুকখন এজনী ছোৱালীক দিয়ে আৰু পঢ়িবলৈ কয় যে ডেড বডি কেনেকৈ জীয়াই তুলিব পাৰি সেই সময়তে এডমে এটা কোণত থাকি সকলো কথা শুনি পায় ৰজাই আচলতে কৰিব কি বিচাৰিছে
তেতিয়া এডমে এটা ৰুমত সোমাই যায় আৰু দেখে যে বহুত ডেড বডি তাত আছিল আৰু সেই সকলোবিলাক জীয়াই তুলিব কাৰণে বিচাৰিছে এজন ৰজাৰ দৰে সকলোকে ৰক্ষা কৰিব বিচাৰিছে এডমে সেই ৰুমত লেডিগৰাকীকো দেখে তাই বুকখন পঢ়ি আছিল সেই সময়তে এডমে গ্লাছ ভাঙি লেডিগৰাকীৰ পৰা বুকখন বিচাৰে সেই সময়তে ছিকিউৰিটি এজন আহে লগতে ৰক্ষকসকলৰ ৰজাজনো আহে এতিয়া ৰজাজনে কয় যে মই এজন ডাঙৰ বিজনেছমেন আৰু মই এটা এক্সপেৰিমেণ্ট কৰি আছোঁ মোৰ এক্সপেৰিমেণ্টত তুমি সহায় কৰিবা নেকি তেতিয়া এডমে কয় তই একো বিজনেছমেন বা এক্সপেৰিমেণ্ট কৰা মানুহ নহয় তই এটা ডাঙৰ ৰক্ষক এই কথা কৈ পিনে এডমে বুকখন লৈ পলাই গুচি যায় তেতিয়া ৰক্ষকৰ টীমৰ এজনে কয় এডমে বুকখন কেতিয়াও পঢ়িব নোৱাৰে কাৰণ লেডিগৰাকীয়ে যিহেতু বুকখন পঢ়িলেই সেইকাৰণে লেডিগৰাকীয়ে বিচাৰি সি পুনৰ আহিব ৰজাজনে ছোৱালীজনীক ঘৰলৈ যাবলৈ কয় ছোৱালীজনীও নাজানে যে সি এটা ৰক্ষক বুলি কেৱল এজন ছাইণ্টিষ্ট বুলিহে গম পায় ডেড বডি জীয়াই তোলাৰ ওপৰতে ৰিচাৰ্চ কৰি আছে বুলিহে তেখেতে গম পায় ছোৱালীজনী ঘৰলৈ যাওঁতে এডম আহে আৰু কয় তহঁতৰ ছাইণ্টিষ্টজন এজন ডাঙৰ ৰক্ষক বুলি ছোৱালীজনীয়ে বিশ্বাস নকৰে আৰু কয় মোৰ লগত ফালতু ধেমালি কৰি নাথাকিবি বুলি সেই সময়ত এডমক বিচাৰি এজন ব্যক্তি আহে আৰু ব্যক্তিজন যিহেতু ৰক্ষক সেইকাৰণে ৰক্ষকৰ ৰূপতে আহে আৰু ছোৱালীজনীয়ে সেই ৰক্ষকজনক দেখি ভয় খায় আৰু তেতিয়াহে ভাবে যে অফিচতে এমপ্লয়িজ হিচাপে থকা ব্যক্তিজন আচলতে এমপ্লয়িজ নহয় এজন ৰক্ষকহে তেখেতসকলৰ মাজতে যুদ্ধ হয় আৰু এডমৰ পৰা বুকখন লৈ যায় তেতিয়া এডমক কয় যে তোৰ আৰু দৰকাৰ নাই তোক এতিয়া মই মাৰি পেলাম আৰু তোৰ আত্মাটোহে দৰকাৰ কাৰণ তোৰ আত্মাটোৱে শুই থকা সকলো ডেড বডিকে হাৰ পেলাব পাৰি তেতিয়া তাক মাৰিবলৈ যায় আৰু সেই সময়তে ছোৱালীজনীয়ে মাত মাতে আৰু কয় যে এডমক যদি মাৰি পেলাই পিছত আমাৰে দিগদাৰ হ'ব সেইকাৰণে এডমক মাৰি নেপেলাব সেই সুযোগতে এডমে এখন চাকু উলিয়ায় আৰু চাকুৰে ৰক্ষকজনক মাৰি পেলায় আৰু সেই স্থানৰ পৰা এডম আৰু ছোৱালীজনী পলাই যায় এটা ৰুমত ছোৱালীজনী আৰু এডমক দেখুওৱা হয় আৰু তেখেতসকলৰ মাজত কথা বতৰা পতা হয় এডম সেই সময়তে শুই যায় ছোৱালীজনীৰ টোপনি নহা কাৰণে ছোৱালীজনীয়ে বুকখন পঢ়ি শেষ কৰে সেই সময়তে এডম হাৰ পায় ছোৱালীজনীয়ে এডমক সোধে তুমি কোন হয় এডমে কয় মই এটা ডেড বডি আছিলোঁ মোক ডক্টৰ ফ্ৰেংকনষ্টাইনে জীয়াই তোলাইছিল মোক দেখা ৰক্ষকৰ নিচিনা দেখি মোক নদীত পেলাই দিছিল মৰিবৰ কাৰণে কিন্তু মই ৰক্ষক নহয় সেই সময়তে ছোৱালীজনীলৈ এটা ফোন কল আহে আৰু ফোন কৰি ৰক্ষকৰ ৰজাজনে ছোৱালীজনীক মাতি পঠিয়ায় আৰু তাইক বন্দী কৰি লয় এডমে কুইনগৰাকীৰ ওচৰলৈ যায় আৰু কয় মোৰ ওচৰত বুকখন আছে আৰু এই বুকখন মই আপোনাক দি দিছোঁ ইয়াৰ সলনি আপুনি সেই ছোৱালীজনীক বচাই দিয়ক কাৰণ তাইৰ গাত একো দুখ নাই আৰু তাই নাজানে যে সিহঁতৰ বছ এজন ৰক্ষকৰ ৰজা বুলি কুইনগৰাকীয়ে ঠিক আছে বুলি কয় আৰু এডমো গুচি আহে কিন্তু কুইনগৰাকীয়ে মিছাকৈ কৈছিল কুইনগৰাকীৰ টীমৰ এজনক কয় যে আমি বুকখন পাই গ'লোঁ এতিয়া এডমৰ কোনো দৰকাৰ নাই তাক মাৰি পেলাব লাগে নহ'লে সিয়ে আমাৰ পিছত বিপদ হৈ যাব তেতিয়া এডমক মাৰিবলৈ আহে আৰু সিহঁতৰ মাজত ডন হয় এডমে সেই বুকখন লৈ ৰক্ষকজনকো মাৰি পেলায় আৰু বুকখন জ্বলাই দিয়ে কাৰণ এই বুকখনৰ কাৰণে ইমান ডন কাজিয়া বা যুদ্ধ হৈ আছে বুলি এডমে এখন চাকু দেখে যিখন চাকু ছোৱালীজনীৰ আছিল ছোৱালীজনীৰ ওচৰলৈ যায় সেইফালে দেখুৱাই ৰক্ষকজনে নিজৰ ছাইণ্টিষ্ট এজনকো মাৰি পেলায় আৰু ছোৱালীজনীক কয় তই বুকখন পঢ়িছিলি যে এতিয়া এই ডেড বডিটোক তই জীয়াই তোল আৰু ছোৱালীজনীয়ে এইবোৰ কৰিব বিচৰা নাছিল কিন্তু ভয়ত ডেড বডিটোক জীয়াই তোলাইছিল আৰু যিমান ডেড বডি আছিল সকলো জি উঠিছিল এই খবৰ গাৰ্গুলেছ টীমৰ সকলো মেম্বাৰে গম পায় সেই স্থানত গাৰ্গুলেছ টীমৰ কুইনগৰাকীও আহে আৰু তেখেতসকলৰ মাজত বহুত ডাঙৰ যুদ্ধ হয় আৰু ৰক্ষকসকলৰ মাজত এজন বেলেগ ধৰণৰ ৰক্ষকো দেখা যায় আৰু সেই ৰক্ষকসকলৰ মাজত ডাঙৰ যুদ্ধ হয় কুইনগৰাকীয়ে ডেড বডি থকা সেই ৰুমটোলৈ যায় আৰু তাতো এখন যুদ্ধ হয় গাৰ্গুলেছে বহুত ডেড বডিক মাৰি পেলায় আৰু সেই সময়তে এডমে ৰজাৰ ওচৰলৈ যায় আৰু ৰজাক মাৰিবৰ কাৰণে চেষ্টা কৰে ৰক্ষকজনে এইবাৰ নিজৰ ৰূপত ওলাই আহে অৰ্থাৎ ৰজাজন নিজৰ ৰূপত আহে আৰু এডমক ডিঙিত ধৰি উঠুৱাই দিয়ে এডমৰ ওপৰতে যাদু মন্ত্ৰ কিবাকিবি কৰি এডমক মাৰিবৰ কাৰণে চেষ্টা কৰে কিন্তু এডম নমৰে কাৰণ সি শক্তিশালী আছিল কাৰণ পুনৰ জন্ম আছিল তেতিয়া এডমে চাকু এখনেৰে ৰক্ষকজনৰ বুকুত দীঘল এটা চিন দিয়ে আৰু সেই চিন দিয়াৰ পিছতে ৰক্ষকজনতে শেষ হৈ যায় ইয়াৰ লগতে বেলেগ ৰক্ষকসকলো মৰি যায় আৰু ডেড বডিবোৰো শেষ হৈ যায় এডম আৰু ছোৱালীজনীক কুইনগৰাকীয়ে বচাই লয় কুইনগৰাকীয়ে কয় তুমি আমাৰ বহুত মেম্বাৰক বচাইছিলা সেইকাৰণে আমি তোমাক বচাইছোঁ আৰু এতিয়া মই তোমাক মাফ কৰি দিলোঁ আৰু নিজৰ মতে জীয়াই থাকা এডমে দুখ কৰে আৰু সি মনৰ ভিতৰতে প্ৰতিশ্ৰুতি কৰে যে বেয়া ৰক্ষকসকলৰ পৰা সকলোকে বচাব বুলি আৰু ইয়াতে মুভিখন শেষ হয়।